নমস্কাৰ সকলো বন্ধু বান্ধৱী মিৰাদেৱী ব্লকলৈ স্বাগতম জনালোঁ এতিয়াতো বাৰিষাৰ বতৰ বহাগ জেঠ মাহ চলি আছে বহুত বৰষুণ দিয়ে আৰু এই পিছাবিলাকে গোটেই গছ গছনিৰ পাতত চেপাই চেপাই পিছা বাহা লৈ চাৰিওপিনে পিছা এইডাল বগৰী গছ আমাৰ ঘৰৰ ওচৰতে সেই বগৰী গছটোত পিছা বাহা লৈছে এই পিছা চাৰিওফালে ঘূৰি ফুৰে মোক পিছাত দেখিলেহে ডাকে পিছাই তাৰপিছত সেইকাৰণে মই এই কাণত চূণ লগাইছোঁ দুখন কাণতে আৰু গল গলতো দিছোঁ চূণ দিলে বোলে পিছা ডাকাটা কমে ওলা চোলাগিলা কমি যাব সেইকাৰণে চূণ লগাইছোঁ আৰু আপোনালোকক মই দেখাওঁ সকলোৱে মুৰ্গী চুৰ্গী পোহে আমিও মুৰ্গী পুহিছোঁ মুৰ্গীকেইটা গছত উঠি যাতে কণী পাৰে আৰু য'তে ত'তে জংঘলে ভগলে কণী পাৰে আৰু খালি ভিতৰত সোমা ঠাণ্ডা ভিতৰত সোমে ভাল জেগা লাগে এপাহ মুৰ্গী কি বুদ্ধি কৰি কণী পাৰিছে জংঘলৰ মাজতে আপোনালোকক দেখাই আছোঁ এইটো এইবিলাক ফুল পাত বাহা ফুল আছে তাতে মুৰ্গীটো কণী পাৰিছে এইবিলাক এনেকৈ ফুল হৈছে আমাৰ ঘৰতে এইবিলাক ফুল এই ফুলৰ চেপাত ফুলৰ চেপাত এইটো মুৰ্গী এই লুকি আছে মুৰ্গীটো ইয়াতে কণী পাৰিছে কণী পাৰি হোম লৈছে চাওক ক'ত ক'ত যে কণী পাৰে বিচিৰি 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 থাকিব লাগে ইয়াতে ফুল ৰুইছোঁ ফুলবিলাক গোটেই আহি ছাগলীয়ে খাই থৈ যায় মুৰ্গীটো যে ইয়াতে কণী পাৰিছে কণীকেইটা ওলাং দেখাম আপোনালোকক কণী যে পাৰিছে মুৰ্গীয়ে ক'ত কণী পাৰা ক'ত কণী পাৰা লোকে লোকে কণীগিলা খাবাৰ খাইছে পোৱালি দিব এইটা মুৰ্গী খোপা আছে মূৰত থকা মুৰ্গী বহুতকেইটা কণী পাৰে যা তোৰ কণীকেইটা ল'ম আমি খাম নালাগে কণীকেইটা উলিয়া এটা এটা কৰি চাওক এনেকৈ কণী কণী পাৰি থৈছে পাৰিবৰ কাৰণে লাগছে মোৰ কণীকেইটা গোটে ল'বা লাগছে মই বাচ্ছা ফুটালোঁ হৈ আমাৰ মুৰ্গী জাতটো ভাল বহুতবিলাক কণী পাৰে বেলেগত কৰি আৰু নিজে নিজে উকুল দিব নিজে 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 বাচ্ছা উলিয়াই আগতে কেইটামান ওলাইছে এইকেইটা আগতে ওলাইছে বগা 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 বাচ্ছা হৈছে আৰু এইটা ইয়াতে আছে উকুম লৈ কণী চনি দি ধুনীয়া কৰি আছে এতিয়া দেখক ইমানকেইটা কণী লোকেল কণী যি দাম ঘৰতে কণীগিলা হৈ খোৱা মানুহ নাই এটা দুটা তিন ঊনৈছটা কণী
কনি কিটা ঘরত আনলো কিটা কনি তে ফ্রিজত থৈ দিম গরম দিন নষ্ট হৈ যাব ফ্রিজত থলি ঠান্ডা হৈ থাকব লৰা ছোৱালী কিটা ঘৰত নাই খাব পাৰিল হৈ ইমান খাম আৰু দেউতাকেও নাখায় কনি আলহী চাল হৈ আহিলে আৰু কিনিব নালাগে ঘৰৰে কণী খাব দিব পাৰি আৰু কেক বনাব পাৰি মই ভাবিলোঁ যে মুৰ্গীটাও কণী দি আছে আৰু অলপমান ভিডিঅ' বনাওঁ অলপমান ভিডিঅ'খিনিও বনাই থ'লোঁ আৰু এতিয়া আকৌ মুৰ্গীটা উকুম ধৰি আছে আজি নেদো উকুমত কালি দিব লাগিব আজি ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ বাই